মৰিখালীৰ দৰে নিজম পৰিছে মাজুলী সংযোগী দলঙৰ ছাইড। চৰকাৰে কম দিনৰ ভিতৰতে নিৰ্মাণৰ ঘোষণা কৰা দলংখনৰ কাম যোৱা 12 দিনে বন্ধ হৈ আছে। ঠিকাদাৰী প্ৰতিষ্ঠানৰ মাজত মতৰ অমিলৰ বাবে বন্ধ হৈছে মাজুলীৰ বহু প্ৰত্যাখিত দলঙৰ কাম। নিমাতীঘাটৰ পৰা নাতি দূৰৰ যোৰহাট মাজুলী সংযোগী দলংখনত 71টা খুঁটা নিৰ্মাণৰ পৰিকল্পনা কৰা হৈছিল। কাম পূৰ্ণগতিত চলি থকাৰ সময়ত ইয়াৰে 22টা খুঁটাৰ নিৰ্মাণ সম্পূৰ্ণ হয়। বিগত সময়ত চৰকাৰে দলংখন সাজিবলৈ ঠিকা প্ৰদান কৰিছিল লক্ষ্ণৌৰ ইউ পি ষ্টেট ব্ৰিজ কোম্পানীক। সেইটো প্ৰতিষ্ঠানে আকৌ অসমৰ বি আৰ চি নামৰ কোম্পানীটোক আংশিক দায়িত্ব প্ৰদান কৰিছিল। 600 কোটি টকাৰো অধিক পুঁজিৰে নিৰ্মীয়মান দলংখনৰ কাম যুদ্ধকালীন গতিৰে চলাইছিল বি আৰ চিয়ে। কিন্তু উত্তৰ প্ৰদেশৰ প্ৰতিষ্ঠানে বি আৰ চিক দিয়া নাই পুঁজি। চৰকাৰৰ পৰা লাভ কৰা ধনৰ নিৰ্ধাৰিত অংশ বি আৰ চিয়ে পোৱা নাই। সেয়ে তেওঁলোকে 12 দিনে বন্ধ ৰাখিছে নিৰ্মাণ কাৰ্য। ধনৰ অভাৱৰ বাবে কোম্পানীটোৱে ছাইটৰ পৰা ঘৰলৈ পঠিয়াই দিছে নিয়োজিত শ্ৰমিকক। কাম আধাতে বন্ধ ৰাখি ঘৰাঘৰি হ'বলৈ সকলোকে তেওঁলোকে নিৰ্দেশ দিছে। সেয়ে কিছুদিন আগলৈ মুখৰ হৈ থকা প্ৰকল্পস্থলীত এতিয়া বিৰাজ কৰিছে নিৰাপত্তাই। কিন্তু পইচা নোপোৱালৈ কাম আৰম্ভ নকৰে বুলি ৰাইজ আৰু সংগঠনক জনাই দিছে বি আৰ চিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনী।